স্বাগতম বিৰতিৰ পাছত দৰঙৰ খবৰ। দৰঙৰ তলাবন্ধ কিছু শিথিল কৰাৰ সুযোগ লৈছে একাংশই। চৰকাৰী নীতি নিৰ্দেশনা অমান্য কৰি অনাহকত ঘৰৰ বাহিৰলৈ ওলাই আহিছে বহু লোক। আইন অমান্যকাৰী এনে লোকৰ বিৰুদ্ধে অধিক কঠোৰ হৈছে মঙলদৈ আৰক্ষী। মঙলদৈ চহৰত অধিক যান জঁট নিয়ন্ত্ৰণ কৰাৰ লগতে জৰিমনা বিহিছে লোকসকলক। মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত তালাচী চলাইছে আৰক্ষী। মঙলদৈ দৃশ্য দেখুৱাইছোঁ আমি। ইতিমধ্যে পৰ ভাগৰ পৰা জনাই গৈছোঁ যে বহুতে যেন সুযোগ গ্ৰহণ কৰিছে শিথিলতাৰ আৰু ৰাইজ ওলাই অহা দেখিবলৈ পোৱা গৈছে, জনসমাগম কৰা দেখিবলৈ পোৱা গৈছে, ছ'চিয়েল ডিষ্টেন্সৰ কথা পাহৰি গৈছে, কেৱল মাস্ক পিন্ধিয়েই যেন দায়িত্ব সামৰিছে সকলো লোকে। মঙলদৈ তেনেধৰণে ৰাইজ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু ঠিক তেনেধৰণে পূৰ্বতে যেতিয়া লকডাউন নাছিল তেনেধৰণৰ এক পৰিৱেশে বিৰাজ কৰিছে। এয়া মঙলদৈৰ দৃশ্য দেখুৱাইছোঁ। কিছু সময় পূৰ্বে আমি নগাঁৱৰ দৃশ্যও দেখুৱাইছিলোঁ একেধৰণে। মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত তালাচী আৰম্ভ কৰিছে ইতিমধ্যে আৰক্ষী। নৱজ্যোতি মহন্তৰ প্ৰতিবেদন আগবঢ়াইছে। দুচকৰ তৃতীয় পৰ্যায়ৰ লকডাউন এতিয়াও চলি আছে আৰু তেনে সময়তে দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে সষ্টমীয় দিছে। যিসকল লোকে আইন উলংঘা কৰিছে, যি নিৰ্দেশনা দিয়া আছে লকডাউনৰ সময়তে, এই যি নিৰ্দেশনা উলংঘা কৰিছে তেওঁলোকক জৰিমনা বিহা হৈছে। মই উপস্থিত আছোঁ মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰু দেখুৱাব বিচাৰিছোঁ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে কি ধৰণে বাহনসমূহ তালাচী চলাইছে আৰু যিসমূহ বাহনত দুজন ওলাই আহিছে, দুজন আহিছে দুচকীয়া বাহন, সেইসকলক জৰিমনা বিহা হৈছে। আৰু দেখিবলৈ পোৱা গৈছে মঙলদৈ চহৰত এক বৃহৎ যানজঁটৰ সৃষ্টি হৈছে। যিধৰণে লকডাউনৰ শিথিল কৰি দিয়া হৈছে, এই শিথিল কৰাৰ সুযোগ লৈ কিন্তু একাংশ লোক ওলাই আছে আৰু কোনো কাৰণ নোহোৱাকৈ কিছু লোক ওলাই আছে, যাৰ কাৰণে কিন্তু আৰক্ষী এতিয়া দেখিবলৈ পোৱা গৈছে কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে মঙলদৈত। আৰু মঙলদৈ আৰক্ষীয়ে প্ৰতিখন বাহন, যিসমূহ বাহনত দুজন আহিছে তেওঁলোকক কিন্তু জৰিমনা বিহাইছে। আৰু ইয়াত দেখুৱাইছোঁ এনেধৰণে বহু লোকে এনেধৰণে এখন বাইকত দুজন আহিছে আৰু যিহেতু যি লকডাউনৰ সময়ত এই নিৰ্দেশনা দিয়া হৈছে যে এখন বাইকত এজনে আহিব পাৰিব, কিন্তু সেই যি নিৰ্দেশনা উলংঘা কৰিছে একাংশই আৰু যিধৰণে প্ৰয়োজন নোহোৱাকৈ একাংশ লোক ওলাই আছে, এইসকল লোকক কৈছে সোধপোছ কৰা দেখিবলৈ যায়। আৰক্ষী লোকসকল যথেষ্ট আৰক্ষী লোকসকল যি কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। কি ক'ব যে জৰিমনা বিহা দেখিবলৈ পোৱা গৈছে। হয়, আজি আমি লকডাউনৰ কাৰণে যিসকলে লকডাউন ভায়োলেশ্যন কৰি আছে বা পিলিয়ন ৰাইডিং কৰি আছে বা উইদাউট হেলমেট আমাৰ মঙলদৈ টাউনত যিখিনি ঘূৰা ফুৰা কৰি আছে, আমি ইয়াত এটা ছাডেন নাকা চলাইছোঁ। আমি লগতে আমাৰ অ'চি ছাৰ আছে আৰু মাননীয় এছ পি ছাৰৰ নিৰ্দেশত, দৰং এছ পি ছাৰৰ নিৰ্দেশত আমি যিমানখিনি পাৰোঁ ৰাইজক সজাগ কৰাৰ লগতে আমাৰ এম ভি এক্ট মতে এম ভি এক্ট ভায়োলেশ্যনৰ কাৰণে যি ফাইন ৰিলেশ্যন হয় বা নন এফ আই আৰ হয় আমি সেইখিনি কালেক্ট কৰি আছোঁ। আৰু আমি বিচাৰোঁ যাতে ৰাইজে বিনা কাৰণত বাহিৰলৈ ওলাই নাহে, তেওঁলোকে ঘৰতে থাকে, কিবা বিশেষ কামত বেলেগ কথা কিন্তু এনেই বিনা কাৰণত ওলাই নাহে, ঘৰতে থাকে, সতৰ্ক থাকে, সুৰক্ষিত থাকে। আৰু মাস্ক পিন্ধাসকলকো আপোনালোকে সকিয়নি প্ৰদান কৰিছে। হয় হয়, যিসকলে মাস্ক পিন্ধা নাই তেওঁলোকক আমি বাৰ অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে আমাৰ গোটেই বিশ্ববাসীৰ আগত কৰোণা যিটো মহামাৰী দেখা দিছে সেইটো সম্পৰ্কে যিটো চৰকাৰী বা স্বাস্থ্য বিভাগৰ যিটো গাইডলাইন আছে সেইখিনি ফ'ল' কৰি ৰাজহুৱা স্থানত তেওঁলোকে যাতে মাস্ক পৰিধান কৰে আৰু আমাক অসম পুলিচক আমাৰ কৰ্তব্য পালনত সহায় কৰে। কিমানমান বাইক জব্দ কৰা হৈছে এতিয়ালৈকে? আমি 10খনমান বাইক জব্দ কৰিছোঁ আৰু মোটামুটি 17,000 টকা আমি ফাইন ৰিলেশ্যন কৰিছোঁ। আমি ড্ৰাইভ কণ্টিনিউ কৰি আছোঁ। আছিলে আৰক্ষী বিষয়া মঙলদৈ থানাৰ। আৰু আমি দেখুৱাব বিচাৰিছোঁ মঙলদৈ কি ধৰণে বাইকসমূহত, দুচকীয়া বাহনসমূহত দুজন লোক আহিছে আৰু যি নিয়ম, যি লকডাউনৰ সময়ত যি নিয়ম নিৰ্ধাৰণ কৰি আছে সেই নিয়ম কিন্তু উলংঘা কৰিছে একাংশই। আমি এবাৰ দেখুৱাইছোঁ দৃশ্য, এয়া মঙলদৈ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। এই ঘাইপথত এইধৰণে প্ৰতিখন বাহন আৰক্ষীয়ে তন্নতন্নকৈ তালাচী চলাইছে, অপ্ৰয়োজনীয়ভাৱে লোকসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু এইধৰণে মঙলদৈত এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষী যথেষ্ট কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে। যিসকল লোকে মাস্ক পৰিধান কৰি অহা নাই বা যিসকল লোকে যি দুজন দেখা আহিছে এখন বাইকত, সেইসমূহ লোকক জৰিমনা বিহা হৈছে। মাস্ক পৰিধান নকৰাসকলক কঠোৰ নিৰ্দেশনা দিয়া হৈছে যে পৰৱৰ্তী সময়ত এনেধৰণৰ ভুল নকৰে। আনহাতে যিসমূহ লোকে বিনা কাৰণত ঘৰৰ পৰা ওলাইছে তেওঁলোককো সকিয়নি প্ৰদান কৰিছে মঙলদৈ আৰক্ষীয়ে।